গুড মৰ্ণিং ফ্ৰেণ্ডছ, নতুন এটা ভিডিঅ'লৈ ৱেলকাম জনাইছোঁ। যিহেতু মই যোৱাকালি ভিডিঅ' দিব নোৱাৰিলোঁ, কাৰণ মানে কি হ'ল, মোৰ যোৱাকালি এক্সিডেণ্ট এটা হ'ল, মানে মানে বহুত বেয়াকৈ এক্সিডেণ্ট হ'ল। বেছি জোৰকৈ নপৰিলে, কিন্তু হ'লেও অলপ বেছিকৈ মানে মানে কি হ'ল, অলপ উইক জেগাত লাগিলে চেষ্টৰ এইটো এইটো ৰিবট ৰিবট মানে স্কুটিৰ হেণ্ডেলটো লাগিলে। মানে একচুৱেলি যোৱাকালি ৰ'দ দিছিলে, যোৱা পৰহি মানে বৰষুণ দিছিলেতো। বৰষুণ দিয়াৰ মানে কি হয়, অলপ অলপ পিছল হৈ থাকেতো। গাঁৱত মানে বতাহ তালৈ যাবলৈ লৈ আছিলোঁ, তেতিয়া মানে কি ঘূৰাওঁতে মানে স্কুটিটো শ্লিপ হৈ গ'ল। হোৱাৰ পাছত মানে চেষ্ট লাগিলে আৰু এই আঁঠুত ডুব পালোঁ, আৰু ইয়াতো ডুব পালোঁ অকণমান, এয়া স্ক্ৰেচ বহি আছে। মানে ফৰ ফিউ মিনিটছ মানে একদম উশাহ বন্ধ হৈ গৈছিলে, আৰু যোৱা ৰাতি একদম শুব নোৱাৰিছোঁ। মানে কি ক'ম আৰু আপোনালোকক, মানে মানে ফটকৈ মানে দুখ শ্বেয়াৰ কৰিলোঁ। আৰু মানে এতিয়া উশাহ ল'বলৈ অলপ কষ্ট হৈ আছে, অলপ যদি প্ৰেছ কৰোঁ ৰাতি শুব পৰা নাই। মানে হট ৱাটাৰ বেগেদি অকণমান ইয়াত হেঁচি থৈছিলোঁ, অকণমান আৰাম লাগিছে। তো সেইকাৰণে ভাবিছোঁ মই মানে পাছলৈকে মানে বেয়া হ'ব পাৰে, যিহেতু আপোনালোকে গম পায় মানে কি সেইবোৰ বস্তু মানে কেতিয়াও মানে কিবা কৰিব নালাগে, এক্সকিউজ দিব নালাগে। মই ভাবিছোঁ সেইকাৰণে এক্সৰে কৰিব যাওঁ বুলি। এইটো হাতটো ভালকৈ মানে উঠাব পৰা নাই, এইটো পূৰা উইক উইক টাইপ লাগি গৈছে। মানে ভাতো খাব নোৱাৰা হৈছোঁ, আৰু উশাহ ল'বলৈও মানে প্ৰব্লেম হয়, আৰু কাঢ়িলেও মানে প্ৰব্লেম হয়। কি কৰোঁ, উপায় নাই। নোযোৰ আগতে মই প্ৰথমতে ATM-লৈ গ'লোঁ, কেছো নাই, কেছৰ প্ৰয়োজন হয়। চবতে আপোনাৰ এতিয়া UPI ID বা মানে অনলাইন পে'মেণ্ট নহয়, মানে কেছ লৈ যাম আৰু। তাৰপিছত মই এতিয়া গৈলোঁ, ৰাতিপুৱাৰ পৰা একো খোৱা নাই, মই এক্সৰে কৰিব যাম বুলি একো খোৱা নাই। মানে মই পানী খাইছোঁ অকল, জাষ্ট ওৱান হাফ লিটাৰমান খালোঁ আৰু, আৰু এক্সাৰচাইজো কৰিব পৰা নাই। মানে একদম উইক হৈছোঁ, আজি গাহৰি দানাও দিব পৰা নাই। মানে গাহৰি দানা দিবলৈ বহুত কষ্ট হৈছে, দাঙিব লাগিব এইটো হাতেদি মানে ভালকৈ মানে দাঙিব পৰা নাই। তো মই এতিয়া গৈলোঁ, ভিডিঅ'লৈ চাই থাকিব, মানে এক্সৰে কৰাটো আপোনাক দেখাম আৰু। আজি ভিডিঅ' মানে সেইটো ওপৰতে হ'ব আৰু, আপোনালোক শ্বেয়াৰ কৰিছোঁ বুলি আপোনালোকে বেয়া নাপাব, ভিডিঅ'লৈ চাই থাকিব দেই। A few minutes later প্ৰথমতে ডক্টৰ দেখালোঁ, ডক্টৰ দেখাই ক'লে কি মানে এটা ইনজেকশ্যন আৰু মলম কিবা কিবি দিছে, আৰু লগতে এক্সৰে কৰিব কৈছে। লগতে কৈছিলে কি এডভান্স প্ৰিকশ্যন লোৱাটো বেছি ভাল বুলি। তো এক্সৰে ৰুমৰ বাহিৰত ৰৈ আছোঁ, একো নলে হৈছে আৰু দেই, কিবা এটা হওক বুলি কিতাপ নিবিছোঁ আৰু। সেইকাৰণে মানে মানে চব নৰ্মেল হ'লে ভাল বুলি ভাবি আছোঁ আৰু। এক্সৰে কৰা হৈ গ'ল, এতিয়া ৰিপৰ্টটোৰ কাৰণে বাট চাব লাগিব অকণমান সময়। A few moments later যিহেতু এতিয়া আহিছিলোঁ ৰয়েল এনফিল্ড ডিলাৰত, কিবা কিবি মানে কালেকশ্যন কৰিব আছিলে আৰু কিছুমান বস্তু মই অৰ্ডাৰ কৰিব দিছিলোঁ, অলপ টাইম লাগিব বুলি ক'লে। তো যোনদিনাখন বাইক ডেলিভাৰী হ'ব সেই টাইমত মানে অকণমান দেৰি হ'ব পাবলৈ। যিহেতু মই হস্পিটেললৈ গ'লোঁ, গৈ এক্সৰে হ'ল, কি ৰিপৰ্ট হৈছে মানে মই আপোনালোকৰ ঘৰত গৈ পাই আপোনালোকক দেখাম। প্ৰথমতে মই দেহাত মোৰ কলেজৰ পৰা ৰিচিভ কৰিলোঁ, এতিয়া লাহে লাহে চলাই আছোঁ আৰু স্কুটি, চলাব মানে নোৱাৰিলোঁ, চলাবলগীয়া আহিছে। একো নাই দিয়ক, মানে ৰিপৰ্টটো কি বুলি কৈছে মই ঘৰত গৈ দেখুৱাই আছোঁ। দেহাক লৈ আহিলোঁ কলেজৰ পৰা, আৰু ময়ো আহিলোঁ আৰু তাইক। ইয়াত চাওক মোৰ ৰিপৰ্ট, আৰু ইয়াত মোৰ মেডিচিন আছে, আৰু ইয়াত আইচক্ৰীম আছে, আৰু কি ঐ চিটটো ক'ত গ'ল, বেগত আছে, মোক পেলাই দিলে বুলি ভাবিলোঁ। তো এতিয়া মই আপোনালোকক জনাম আৰু একচুৱেল ৰিপৰ্টটো কি বুলি কৈছে। যিহেতু অলপ আগত আহি পালোঁ, আহি পাই আইচক্ৰীম খাই ল'লোগৈ অলপ। এয়া চাওক ৰিপৰ্টটো, আপোনালোকক জনাব বিচাৰিছোঁ। একচুৱেলি ডক্টৰৰ কোৱা মতে তেনেকৈ একো হোৱা নাই, জাষ্ট মানে চুৱেলিং হৈছে মোৰ, মানে এই পাৰ্টটো মানে ফুলি আছে, মানে দবালে মানে উশাহটো বন্ধ হৈ যায়। তো তাৰ কাৰণে ইনজেকশ্যন দিলে, অথনি ইনজেকশ্যন মাৰটো নেদেখালোঁ। তাৰপিছত আৰু মেডিচিন কেইটামান দিছে আৰু মলম দিছে, তো সেইকেইটা খালে মানে ভাল হৈ যাব। আৰু মই সুধিছিলোঁ ডক্টৰক কি মানে মানে গাখীৰৰ লগত কিবা লিখিছিলে কেঁচা হালধি মিক্স কৰি যদি মিক্স কৰি খালে মানে ভাল হ'ব কি নাই বুলি সুধিছিলোঁ, কাৰণ এইটো এনচিয়েণ্ট কিবা হয়, মানে কি হয় এইটো মানে ভিতৰুৱা বস্তুকেইটা মানে যোনটো যদি ডুব পায় মানে তেনেহ'লে, বা ভৰিত ডুব পায় বা ক'ৰবাত এনেকৈ মানে আঘাত পৰে মানে, তেনেহ'লে মানে কি হয় ৰিকভাৰ কৰে হেনো। তো সেইটো মতে মানে সুধিছিলোঁ, মতে খাব পাৰি বুলি ক'লে বাৰু। তাৰপিছতে বিশেষকৈ তেনেকৈ একো নহ'ল, জাষ্ট মানে এটাই কথা মানে কি জানিবলৈতো এক্সিডেণ্ট কাৰো নহয় আৰু কোনো কৰিম বুলি নকৰে, তো ভুলটো হৈ যায় চবৰে, কিন্তু সেইবোৰ কি বুলি কয় সেইবোৰ মানে মই নিজে কেয়াৰলেছ হৈ গ'লোঁ, মানে মই নিজে নিজক কেয়াৰলেছ বুলি ক'ব বিচাৰিছোঁ। তো সেইটোৱে আৰু ভিডিঅ' মই আপোনালোকক দেখালোঁ, আপোনালোকক প্ৰকাশ কৰিলোঁ, আপোনালোকে এইটো চাই বেয়া নাপাব, মই আপোনালোকৰ ফেমিলি হিচাপে ভাবোঁ। তো সেইকাৰণে আপোনালোকক মই শ্বেয়াৰ কৰিলোঁ আজি।
তো মই ভিডিও বেছি দীঘলে নকৰোঁ আৰু। আজি ভিডিও যদি ছুটি হৈছে তেন্তে বেয়া নাপাব, আৰু যদি বেয়া হৈছেও তেন্তে বেয়া নাপাব। তো আজি ভিডিও ইমানটাই এন কৰিব লৈছোঁ। টিল দেন বাই বাই এণ্ড টেক কেয়াৰ।